প্রাক্তন মন্ত্রী শৰৎ বৰকটকীৰ দেহাবসান, GMCHত চিকিৎসাধীন অবস্থাত নিশা 1:36 অষ্টাশী বছৰ বয়সত শেষ নিশ্বাস ত্যাগ করে বর্ষিয়ান ৰাজনীতিবিদগৰাকীয়ে। সোণাৰী সমষ্টিৰ পৰা বিধানসভালৈ 5 নির্বাচিত হোৱা বিধায়কগৰাকীৰ মৃত্যুত শোকস্তব্ধ কংগ্রেস। শিক্ষকৰ পৰা শিক্ষামন্ত্ৰীলৈকে হৈ অসমৰ শিক্ষা ক্ষেত্ৰখনৰ তেখেতৰ যি অভূতপূৰ্ব অৱদান, সেয়া অসমীয়া জাতিয়ে নিশ্চয় মনত ৰাখিব। আৰু সবতছে ডাঙৰ কথা, আজি তাৰিখত আপুনি অসমত এনেকুৱা ব্যক্তি কেইজন আছে আমি হিচাপ উলিয়াবলৈ পাৰিম, যে যাৰ দীঘলীয়া দিন ৰাজনীতিত থাকোঁতে কোনো দুৰ্নীতিৰ অভিযোগ নাই। তেখেতৰ ব্যৱহাৰ, যিটো আচৰণ আছিলে, সেইটোৱে আছিলে তেখেতৰ আটাইতকৈ ডাঙৰ সন্মোহনী শক্তি। এজন অভিভাৱক হেৰুৱালো, কংগ্ৰেছৰ কাৰণে বৃহৎ ক্ষতি। এজন ধনাত্মক পজিটিভ সৃষ্টিৰে সকলোকে লগত লৈ দলটোক দিনে নিশাই ভাল পোৱা এজন ব্যক্তি আমি হেৰুৱালো। এই বেয়া দিনতো কোষাধ্যক্ষৰ দায়িত্বত থাকি দলটোক সহায় কৰি আছিলে তেনেকুৱা এজন ব্যক্তিক আমি হেৰুৱাই মৰ্মাহত হৈছো। জীৱনৰ শেষ সময়লৈ অসম প্ৰদেশ কংগ্ৰেছ কমিটিৰ কোষাধ্যক্ষ পদত কাৰ্যনিৰ্বাহ কৰা বৰকটকীয়ে অসম কংগ্ৰেছক আগুৱাই নিয়াৰ ক্ষেত্ৰত প্ৰতি মুহূৰ্ততে দি আহিছিল দিহা পৰামৰ্শ। 1935 চৰাইদেউৰ মথুৰাপুৰত জন্মগ্ৰহণ কৰিছিল বৰকটকীয়ে। বাৰ্ধক্যজনিত ৰোগত 16 অক্টোবৰৰ পৰা GMCHত চিকিৎসাধীন হৈ আছিল বৰ্ষিয়ান ৰাজনীতিকগৰাকী। মৃত্যুৰ পূৰ্বে নেত্ৰদানৰ বাবে চহী কৰি যোৱা বৰকটকীৰ চকু দানৰ পাছত GMCHৰ পৰা উলুবাৰীৰ ঘৰলৈ নিয়া হয় নশ্বৰ দেহ। তাৰ পাছত শ্ৰদ্ধাঞ্জলি অৰ্পণৰ বাবে মহানগৰীৰ কেইবাটাও স্থানৰ লগতে ৰাজীৱ ভৱনলৈ অনা হয় শৰৎ বৰকটকীৰ নশ্বৰ দেহ। সোমবাৰে স্বগৃহ সোণাৰীলৈ লৈ যোৱা হয় বৰ্ষিয়ান কংগ্ৰেছ নেতাগৰাকীৰ নশ্বৰ দেহ। এই যাত্ৰা পথতো জিলাই জিলাই বৰকটকীলৈ শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰে কংগ্ৰেছ কৰ্মীসকলে। মঙলবাৰে সোণাৰীতে ৰাজ্যিক মৰ্যাদাৰে সম্পন্ন হ'ব আজীৱন কংগ্ৰেছৰ হৈ দেহেকেহে খাটি অহা বৰ্ষিয়ান নেতাগৰাকীৰ শেষকৃত্য। আমি তেখেতৰ মৃতদেহ আমি প্ৰথমতে ইয়াৰ পৰা এতিয়া আমি আমাৰ ঘৰলৈ নিম। ঘৰলৈ নিয়াৰ পিছত ৰাজীৱ ভৱন আৰু INTCলৈ নিব। তাৰপিছত আমি তেখেতৰ মৃতদেহ আমাৰ সোণাৰীলৈ আমি লৈ যাম, তাতে আমি শেষকৃত্য সমাপন কৰিম। নাই, আজিতো নহ'ব, ৰাতি পামগৈ, গতিকে আমি অহাকালিলৈ কৰিম। তৰুণ গগৈৰ কাৰ্যকালত গড় কাপ্তানী মন্ত্ৰীৰ দায়িত্ব পালন কৰা বৰকটকীয়ে 2015 পালন কৰিছিল শিক্ষামন্ত্ৰীৰ দায়িত্ব। 2016 নিৰ্বাচনত বৰ্তমানৰ যোৰহাটৰ সাংসদ তপন গগৈৰ হাতত পৰাজয় বৰণ কৰিছিল শৰৎ বৰকটকীয়ে। ৰাজনীতিত ভৰি দিয়াৰ পূৰ্বে দৌলবাগান উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ অধ্যক্ষৰ পদ অলংকৃত কৰিছিল বৰকটকীয়ে। প্ৰভাস সিঙৰ সহযোগত হীৰকজ্যোতি মালাকাৰ, News18 অসম নৰ্থ ইষ্ট।